আকৌ দুর্নীতি নিবারকৰ জালত ঘুসকুৰ আৰক্ষী বৰপেটা এছআই নিজামউদ্দিন ভুঁইয়াক এবাৰ আটক কৰিছে দুর্নীতি নিবারক শাখাই লগতে আটক কৰিছে হোমগার্ড লালসন্ত আলীক ঘুস লৈ থাকোতে হাতে লুটে ধৰা পৰিছে দুয়ো বৰপেটাৰ সদৰ থানাৰ পৰা ইতিমধ্যে দুয়োকে আটক কৰা হৈছে দুয়োকে বৰপেটাৰ পৰা গুৱাহাটীলৈ লৈ অহা হৈছে লৈ আহে দুর্নীতি নিবারকে ৰাজ্যৰ বিভিন্ন প্ৰান্তত যেতিয়া চৰকাৰী কাৰ্যালয়সমূহত দুর্নীতি নিবারক শাখাৰ অভিযান অব্যাহত আছে আৰু এবাৰ দুর্নীতি নিবারকৰ জালত পৰিছে ঘুসকুৰ আৰক্ষী বৰপেটাত এছআই নিজামউদ্দিন ভুঁইয়াক ইতিমধ্যে আটক কৰিছে দুর্নীতি নিবারক শাখাই লগতে আটক কৰা হৈছে হোমগার্ড লালসন্ত আলীক ঘুস লৈ থাকোতে হাতে লুটে ধৰা পৰিছে দুয়ো আৰু বৰপেটাৰ সদৰ থানাৰ পৰা ইতিমধ্যে দুয়োকে আটক কৰিছে দুর্নীতি নিবারক শাখাই আৰু দুয়োকে বৰপেটাৰ পৰা গুৱাহাটীলৈ লৈ আহে দুর্নীতি নিবারক শাখাই